এটা লুলু সিমান ডাঙা ডাঙা মানে খাবলিও মাঘ বিহু নমস্কার আমার পরমা সকলকে ভাইল পিজি এলে ফলে স্বাগতম জানাইছো এতিয়া আছো বর্তমান ধুনর মুখত আছো এটা ধুনর মুখ বলি কয় আমি এটা কইছো মানে মাছ ধরিব কারণে মাছ ধরো মানে নিজে চাবো কারণে আবার মুখত আছে ইন্দ্র মাছ ধরিব না চাবা মাছ আমি লৈ আহিম চাই পেলে কোনজনী মাছ ভাল লাগে যিজনী মাছ ভাল লাগে আনিবলৈ বুলি গৈ আছো তো চাওক আপোনালোকৰ দেখুৱাম মানে গোটেই মানুহে মাছ ধৰিছে বুলি কৈছে শুনিছো মানে গম পোৱা নাই চাওক কি ধুনীয়া লাগিছে একদম মুকলি মানে মুকলি কিন্তু মুকলিত বতাহ মাৰিছে তোমাৰ ভাল লাগিছে নাই মজা লাগিছে মোৰ ঠাণ্ডা লাগিছে মোৰ ঠাণ্ডা লাগিছে মই এনেকে ওলাই আহিলে মই নিজকে আহিছিলো যে এনেকে আহিলে ছোৱালীজনী ইম্প্ৰেছ হ'ব পাৰে নতুন জেগাত আহিছো ষ্টাৰ্ট আহিম কিন্তু ইয়াত আহি মানে উল্টা হৈ গৈছে খেল 2023 চনৰ লক্ষ্য আছিলে যে ছোৱালীক ইম্প্ৰেছ কৰা কিন্তু উল্টা পুল্টা হৈ গৈছে এতিয়া আমি গৈ আছো বোলক তাৰে কমেণ্টত বায়'ডাটাখন দি দিব লগা গাড়ীখন কেনেকৈ চাফা কৰিব লাগে মই ভালকৈ নাজানো কিন্তু পইচা কেনেকৈ ঘটিব লাগে মই সেইটো ভালকৈ জানো আৰু তাৰ কাৰণে এটা মজা এপ আছে সেই এপটোৰ নাম আছে ওৱান উইন ওৱান উইন এপটো যোগেদি আপোনাৰ ঘৰতে বহি পইচা ইনকম কৰিব একদম সহজতে পঢ়োঁতে আপোনাৰ ওৱান উইন এপটো অ'পেন কৰি ল'ব অ'পেন কৰাৰ পিছত আপোনাৰ তাত গৈ নিজৰ মোবাইল নাম্বাৰ দি এনেকৈ অ' টি পি চি দি পঢ়োঁ ৰেজিষ্টাৰ কৰিব ৰেজিষ্টাৰ কৰাৰ পিছত ইয়াত মানে এটা মজা গেম আছে গেম নাম আছে লাকি জেট সেই লাকি জেট গেমটো খেলি আপোনাৰ ধুনীয়াকৈ পইচা ইনকম কৰিব পাৰিব একদম সহজতে ইয়াত মানে প্ৰথমতে মই নিজে এটা ডিপজিট কৰিছোঁ মানে 6000 টকা মই ডিপজিট কৰি ল'লোঁ আৰু 6000 টকা ডিপজিট কৰাৰ পিছত মই এটা গেম খেলিলোঁ আৰম্ভ কৰি দিলোঁ ধুনীয়াকৈ মই এতিয়া ওৱান উইন এপটো অ'পেন কৰিলোঁ অ'পেন কৰাৰ পিছত আপোনাক মই কৈ দিছোঁ চাওক প্ৰথমতে ইয়াত মানে মই 6000 টকা ডিপজিট কৰিলোঁ মোৰ নিজৰ ইয়াত মই জাষ্ট চাব লাগিব যে আমাৰ পাইলটটো মানে তললৈ পৰাৰ আগতে মই মানে পইচাটো মই উইড্ৰ কৰিব লাগিব মোৰ আছে কামটো সেইটোৱে মই আছে 6000 টকা লৈ আছোঁ ধুনীয়াকৈ এইফালে গেমটো ষ্টাৰ্ট হৈ আছে এইফালে চাওক মই মজাকৈ জিকিলোঁ একদম সহজতে 8120 টকা এইফালে মজাকৈ আৰু গেম মই খেলি তৈয়াৰ কৰিছোঁ আৰু ধুনীয়াকৈ এইফালে চাওক অ' মই আকৌ জিকিলোঁ 7540 টকা তো আপোনালোকৰ এনে ধুনীয়াকৈ গেম খেলি পইচা ইনকম কৰিব পাৰিব আৰু যিটো পইচা ইনকম কৰিব সেই পইচাটো একদম সহজতে নিজৰ পে'টিএমত বা নিজৰ মানে ইউপিআই আইডি যোগেদি পইচাটো উদ্যোগ কৰিব কোনো টেনশ্যন নোহোৱা একদম মজাকৈ তাৰোপৰি আপোনালোকে মোৰ যদি আৰু ডিচক্ৰিপশ্যনত যিটো প্ৰম' কোড আৰু লিংক দিয়া আছে লিংকৰ পৰা গৈ প্ৰম' কোড যদি ইউজ কৰে তেনেহ'লে আপোনাৰ বহুত ধৰণৰ বোনাছ পাব তাৰোপৰি আপোনালোকে যাওক সোনকালে গেমটো খেলক আৰু খেলি পইচা জিকক আৰু আপোনালোকে মই এটা কথা ক'ম যে আপোনালোকে ইউপিআই আইডিটো চুজ কৰিব মানে ইউপিআই আইডি যোগেদি পইচাটো মানে ডিপজিট আৰু উদ্যোগ কৰিব কাৰণ তেতিয়া বহুত বেছি সহজ হয় গতিকে আপোনালোকে যাওক লিংক আহে ডিচক্ৰিপশ্যন গৈ পিনি গেমটো খেলক আৰু জিকক আহি পালোহি চাওক কি ধুনীয়া পৰিৱেশ চাওক কি মজা লাগিছে পৰিৱেশটো এইখন আছে ডিমৌ নৈ হয় ডিমৌ নৈ এডোখৰ আমি গৈ আছোঁ এতিয়া চাওক এইফালে গোটেই ঔটেঙা গছ ঔটেঙা গছ ভৰ্তি হৈ আছে আৰু আমি এইফালে গৈ আছোঁ তলে আমি নামি এইফালে চাওক গছজোপা চাওক কি ডাঙৰ গছ ডেঞ্জাৰ গছ চাওক আৰু আমি গৈ আছো ভিতৰে ভিতৰে ৰাতিহে পাৰিবা তুমি ৰাতিহে পাৰিবা কিন্তু ডেঞ্জাৰ জেগা আকৌ ডেঞ্জাৰ নোৱাৰা ৰাতি ক'লে হ'ব নি পইচা কিমান দিবা সেইটো কথা কিন্তু চোৱা চোৱা আকৌ গছটো কেনেকুৱা লাগিছে চোৱা একদম হাত পিন্ধি থকা ওপৰ চোৱা একদম লতা চিনেমাত দেখা গছৰ নিচিনা লাগিছে আৰু এজোপা গছ এনেকুৱা একে গছ চাওক এজোপাও বহুত ডাঙৰ গছ হয় মোৰ তাত চাওক এইবোৰ হিপা হিপা ওলাই আছে চাওক এইফালে গৈ আছো বৰ ডেঞ্জাৰ জেগাত আহিছো কিন্তু প্ৰথমবাৰ এনেকুৱা জেগাত আহিছো মই আগত আহি পোৱা নাই অঁ আমি গৈ আছোঁ ঔ ফাইনেলি পাই গ'লোহি চাওক ধুনীয়াকৈ একদম মানে ধৰক খোলা জেগা পাই গ'লোঁ এতিয়া আমি এতিয়া কিনাৰে কিনাৰে যাব লাগিব এইফালে দেই ফাইনেলি মানে বহুত সময় খোজকাঢ়ি অহাৰ পিছত আমি মেইন জেগা পাইছোঁ এতিয়া সেইফালে মাছ ধৰা জেগা আহি পাইছোঁ চাওক তেওঁলোকে ধুনীয়াকৈ মাছ ধৰি আছে এনেকৈ মাছ ধৰি থকা দেখিলে আচলতে মাছ মানে ধৰিবলৈহে মন যায় মাছ খাবলৈ মন নাযায় মাছ ধৰি মজা লাগে মানে কিন্তু এতিয়া মই নেনাম বৰ পানীত বৰালি বৰালি ডাঙৰ এইফালে আৰু জয়াল গছ এজোপা আছে তাত যাওঁ বোলো এইফালে চাওক ভিতৰত ডেঞ্জাৰ আছে ভিতৰলৈ সোমাই যাওঁ গোটেই অ' ভৰি লাগি ধৰিছে বে অ' চাওক এইজোপা গছজোপা চাওক কি ডেঞ্জাৰ লাগিছে দেখিবলৈ চাওকচোন ৱাও চাওক চাওক কি চাওক কি ডেঞ্জাৰ মানে অ' ভাই চাওক গছজোপা চাওক দেখি কি গোটেই শিপা বছৰ ওলমি আছে চাওক শিপা ওলমি আছে আৰু সেইফালে এইজোপা গছজোপা চাওক সেইফালে গছজোপা এইজোপা এইজোপা আৰু ডেঞ্জাৰ চাওক ঔচালা চাওকচোন এইফালে আহি অ' ভাই চাওক গছজোপা চাওক কি ডাঙৰ গছ কিমান পুৰণা গছ চিকৰা নাই চাগে দেই এইবোৰ গছজোপা ইয়াত মানে অকলে আহিব হ'লে মানুহ পাগল হৈ যাব
তুমি বিশ্বাস কৰা না বাঘ বাইও বিশ্বাস কৰা না বিশ্বাস কৰো আৰু মানে ইমানতে কাহিনীটো শুনি থাকো এনেতো মানুহে নকয় ন আৰু এনে বাকৰ পটে ঠকা বুলিও কয় আৰু এনেকে আগতে ডেটা হেতে কয় ইমানকে খালি গম নাপাও কিন্তু আছে নিচা লাগে মানে মু মু মানে কি হয় ইমান বিশ্বাস নকৰো মানে বাঘ বা কিবা আছে নাই ইমান বিশ্বাস নকৰো আপোনালোকে মোক কমেন্টত কওক মানে বাঘ আসলে আছে নে নাই আৰু যদি আছে মানে কাহিনী আপোনালোকে এটা কওক যে কি হৈছিল কাহিনীটো কওক মানে হৈছে সব বিলখন আৰু এইফালে সব চৰাইখিনি সব এজনী নাম ক'লে হ'ব তুমি বয়স কিমান ঔটেঙালৈ আহিলো আৰু মানে আহি মানে কি হ'ম ইন্দ্ৰ মানে মানুহটো কি কম মই কব পৰা নাই ই মানে ৰাস্তাত আহোঁতে বগৰী দেখিছে বগৰী খাব লাগে এইটো খাব লাগে কেলে মানুহ এইচব বগৰী খাবলৈ ৰখিছে এতিয়া মানে কি কম মানে এইফালে বগৰী ভণ্টি আনি দিছে মজাকে টেষ্ট কৰি চাওঁ কেনে লাগিছে খাই কেনে লাগিছে ভাল লাগিছে যদি টেঙা ওলাই কিন্তু ভণ্টি দেখিছে এইটো কোৱা কেনে লাগিছে মিঠা মিঠা আৰু ফাইনেলি আহি পালোঁ গাড়ীখন ওচৰ পালোহি গাড়ীখন চব ঠিকে আছে নে কোনোবা লগাই থৈ গৈ বুলি ভয় নহয় চাব লাগিব ভালকে নাই ঠিকে আছে ক'তো একো প্ৰব্লেম হোৱা নাই ধুনীয়া আছে গাড়ীখন মজাকে আৰু এতিয়া ইয়াতে মানে মাছখিনি ভৰাই দিওঁ আৰু এতিয়া ঘৰ আহি পালোঁ ঘৰ আহি পাই এইফালে চাওক মাছ এইফালে মাছ পূৰা মায়ে বনালে এইফালে ভাত মজা খাই লৈছোঁ এইফালে চাওক এইটো বৰালি মাছ এইটো আৰু এইটো হৈছে বৰালি মাছ মজা পিচ তাৰ একদম মজাকে খাই লওঁ এতিয়া ভাতটো ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগাম তেওঁলোকে বাই বাই।